নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা শাসক বিৰোধী সকলো সাজু অপেক্ষা মাথো 3 ডিসেম্বৰ লৈকে এয়া আমাৰ আজিৰ আলোচনাৰ শীৰ্ষক 3 ডিসেম্বৰ কিয় 3 ডিসেম্বৰত 5 ৰাজ্যৰ নিৰ্বাচন বিধানসভাৰ নিৰ্বাচন ফলাফল ঘোষণা হ'ব আৰু সেই যি ফলাফল সেই ফলাফলে অনাগত লোকসভা নিৰ্বাচনৰ দৃশ্যপট নিৰ্ণয় কৰিব বা দৃশ্যপট বহুলাংশে নিৰ্ভৰশীল হ'ব সেই ফলাফললৈ সকলোৱে অধীৰ অপেক্ষাৰে বাট চাই আছে 3 ডিসেম্বৰলৈ 3 ডিসেম্বৰত 5 ৰাজ্যৰ নিৰ্বাচনী ফলাফল ঘোষণা হ'ব প্ৰথম কথা দ্বিতীয় কথা বিৰোধী ঐক্য মঞ্চই অহা 31 তাৰিখ আৰু 1 ডিসেম্বৰ তাৰিখ অৰ্থাৎ ক্ষমা কৰিব 30 নৱেম্বৰ আৰু 1 ডিসেম্বৰ তাৰিখে ডিব্ৰুগড়ত বৈঠকত মিলিত হ'ব এইবাৰ উজনি অসমত তেওঁলোক বৈঠকত মিলিত হ'ব সম্ভাব্য প্ৰাৰ্থীৰ তালিকা বাতৰি কাকতত প্ৰকাশ পাইছে আৰু এই যিখন বৈঠকত বিজেপিৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰাৰো এক বাতৰি চৰ্চালৈ আহিছে আৰু সম্ভাব্য প্ৰাৰ্থীৰ তালিকাৰ যদি মই কথা কওঁ কোকৰাঝাৰৰ পৰা প্ৰবীণ বড়ো ন কংগ্ৰেছৰ প্ৰবীণ বড়োৰ নাম চৰ্চালৈ আহিছে মোৰ সৈতে ইয়াত উপস্থিতো আছে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ খেলাৰ সম্ভাৱনা আছে চৰ্চাৰ ভিতৰত অকংগ্ৰেছী নেতা কেৱল লুৰিণজ্যোতি গগৈৰ নামেই আহিছে তেজপুৰত পৱন সিং ঘাটোৱাৰ ডিফুত জয়ৰাম ইংলেং কাজিৰঙাত মন মিলিছে ভূপেন বৰাই যোৰহাটত গৌৰৱ গগৈ অবিসম্বাদী প্ৰাৰ্থী হিচাপে তেওঁ আত্মপ্ৰকাশ কৰিছে যোৰহাটত তেওঁৰ বাদে আন কাৰো নাম নাই অন্য যিসমূহ দল চি পি এম টি এম চি বা অন্যান্য দলসমূহ চি পি এম টি এম চি আম আদমি পাৰ্টী তেওঁলোক যিহেতু পৰিচালিত হয় হাইকমাণ্ডৰ যোগেদি হাইকমাণ্ডৰ এক তাত অংশীদাৰিত্ব থাকে গতিকে সেই টিকেটৰ বিষয়বোৰত গতিকে আজি কথা পাতিম নিৰ্বাচন সমাগত এই তালিকাৰ ৰাজনীতি কেনেদৰে আগবাঢ়িছে ইয়াৰ প্ৰত্যুত্তৰ বিজেপিয়ে কেনেদৰে দিছে বিজেপিয়ে বিভিন্ন সময়ত বিশেষকৈ ভূপেন বৰাৰ বিৰুদ্ধে আক্ৰমণাত্মকভাৱে পৰিলক্ষিত হৈছে আজিও বিজেপিৰ এজন বিধায়কে ভূপেন বৰাক ভাৱৰীয়া আখ্যা দিছে বা মন্ত্ৰী পীযুষ হাজৰিকায়ো ভূপেন বৰা পৰাজিত হ'ব সেই কথা এক প্ৰকাৰ নিশ্চিত কৰিছে গতিকে নিৰ্বাচনৰ বতৰ আহি গ'ল যিহেতু 3 ডিচেম্বৰলৈকে সকলোৱে অপেক্ষা কৰি আছে গতিকে নিৰ্বাচনৰ আলোচনা কৰিম মোৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে মই ক'লোৱেই প্ৰবীণ বড়ো কংগ্ৰেছৰ আজিজুৰ ৰহমান ৰাইজৰ দলৰ লক্ষ্য কোঁৱৰ বিজেপিৰ মুখপাত্ৰ দীপাংকৰ কলিতা আম আদমি পাৰ্টীৰ মুখপাত্ৰ মই প্ৰবীণ বড়ো ডাঙৰীয়া আপোনাৰ পৰা আৰম্ভ কৰোঁ সংবিধান ৰক্ষা বা গণতন্ত্ৰ ৰক্ষা এই দুটা ইছ্যুৰ বাদে আপোনালোকৰ সমষ্টিটোত আপুনি বা অন্য কোনোবা এগৰাকী বিৰোধীৰ প্ৰাৰ্থীয়ে কি তেনেকুৱা সপোন ৰাইজক দেখুৱাব যাৰ দ্বাৰা ৰাইজ হীৰা নৱশৰণীয়াৰ পৰা ফালৰি কাটি আহি আপোনালোকক ভোট দিব বা বিজেপিক তেওঁলোকে প্ৰত্যাখ্যান কৰিব এইখিনি কথা কোৱাৰ আগত মই কিছু অতীতলৈ যাব লাগিব হয় তাৰমানে কংগ্ৰেছৰ যি ভেটি কোকৰাঝাৰ লোকসভা সমষ্টিত কংগ্ৰেছৰ ভেটিটো অতি শক্তিশালী আছিল অতীতৰ পৰাই কাৰণ তাৰ পৰাই বহুতকেইজন ব্যক্তিয়ে কংগ্ৰেছ চৰকাৰৰ দিনত মন্ত্ৰিত্ব লৈছে তেনেকেই ভেটিটো শক্তিশালী আছিল কিন্তু বিটিচি চুক্তি হোৱাৰ পিছত মানে কংগ্ৰেছ দলে এটা উদাৰ দৃষ্টিভংগী গ্ৰহণ কৰিলে বিটিচি মানে প্ৰথমখন 2003 যিটো বিটিচি চুক্তি হ'ল তাত মানে কংগ্ৰেছ দলে এটা উদাৰ দৃষ্টিভংগী গ্ৰহণ কৰিলে তেতিয়া তৰুণ গগৈ তেখেতে আছিল অসমৰ মুখ্যমন্ত্ৰী এটা দৃষ্টিভংগীটো এনেকুৱা আছিল যে বড়োসকলে বহুদিনীয়া আন্দোলন কৰি পেলাই তেওঁলোকে এটা চুক্তি কৰিছে গতিকে বড়ো সেই অঞ্চলটোৰ বিটিচি অঞ্চলটোৰ উন্নয়নৰ ক্ষেত্ৰত বড়োসকলৰ লিডাৰশ্বিপত বড়ো হাগ্ৰামা মহিলা ডাঙৰ লিডাৰশ্বিপত মানে গোটেই বিটিচি অঞ্চলৰ উন্নয়নৰ কাৰণে তেওঁলোকে সম্পূৰ্ণ কৰ্তৃত্ব লওক সেই দৃষ্টিভংগী গ্ৰহণ কৰি পেলাই তেওঁলোকক অধিকাৰ দিছিল কিন্তু তাৰপিছত দেখা গ'ল যেতিয়া লাহে লাহে বিজেপিয়ে তাত ইন কৰিলে বিজেপিয়ে সোমাই পেলাই তাত কিন্তু যিখিনি বিটিচি চুক্তিৰ যোগেদি সেই অঞ্চলক অধিকাৰ দিছিল সেই অধিকাৰবিলাকো তেওঁলোকে ডিচেণ্ট্ৰেলাইজ কৰি পেলালে 40টা ডিপাৰ্টমেণ্ট দিছিল 40টা ডিপাৰ্টমেণ্টৰ 16টাকে ডিপাৰ্টমেণ্ট এই বিজেপি চৰকাৰে দিছপুৰ চৰকাৰে কিন্তু বিজেপি চৰকাৰে আৰু এখন চুক্তি স্বাক্ষৰ কৰি আৰু অধিক অধিকাৰ পিছৰখন প্ৰমোদ বড়োৱে স্বাক্ষৰ কৰিছিল পিছৰখন হয় এইটো হয় কিন্তু বিটিচিটো পাৰ্লিয়ামেণ্টত এক্ট হিচাপে একচেপ্ট হৈছিল যিটো বি টি আৰটো হোৱা নাই হয় গতিকে বিটিচি চুক্তিৰ পিছত যিখিনি পাৱাৰ তেওঁলোকে কাৰ্টেল কৰিলে এইবিলাক দেখিল আৰু তাৰ ওপৰত এটা কাম কৰিলে বিজেপিয়ে তাত সোমায়ে যিটো জাতীয় সত্তা যিটো মানে জাতীয়তাবাদ সম্পন্ন বড়ো জাতি সত্তাটোক তেওঁলোকে গ্ৰাস কৰি পেলালে কেনেকৈ এটা উদাহৰণ দিয়কচোন তেওঁলোকে আমি যেনেকৈ উদাৰ দৃষ্টিভংগী কৰি পেলাই বড়োসকলক এৰি দিছিলোঁ তেওঁলোকে কিন্তু তাত শাসনভাৰ ল'বৰ কাৰণে সকলো ধৰণৰ কূট কৌশল তাত তেওঁলোকে প্ৰয়োগ কৰিলে আৰু তেওঁলোকে নিজৰ কেণ্ডিডেট দি পেলাই তেওঁলোকে চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত তেওঁলোকে নিজৰ যিটো আগ্ৰাসী ভূমিকা সেইটো গ্ৰহণ কৰিলে বিজেপিয়ে বড়োলেণ্ডত বা বড়োভূমিত আগ্ৰাসী ভূমিকা গ্ৰহণ কৰিলে কিন্তু মন কৰিব তাতে আমি এইটো প্ৰতিৰোধ কৰিবলৈ বিচাৰিছোঁ আমাৰ লক্ষ্যটো হ'ল যে বি টি চি যিহেতু আগতে আমাৰ এটা দিশ আছিলে আমি উদাৰ দৃষ্টিভংগীলৈ এৰি দিছিলোঁ এতিয়া সেইটোৰ পৰা আমি অকণমান আহি পেলাই তাত আমাৰ যিটো
আগৰ যিটো হেৰাই যোৱা স্থিতি ভেটি ঘূৰাই বিচাৰিছে। অৰ্থাৎ আপোনালোকে বিটিচিত কোকৰাঝাৰ আসনখনৰ নিৰ্বাচনত অৱতীৰ্ণ হলে হাগ্ৰামা মহিলাৰ দলটোৰ সৈতেও মিত্ৰতা নকৰে, ইউ পি পি এলৰ সৈতে মিত্ৰতা কৰা প্ৰশ্নই নাহে। যি এক ইণ্ডিয়া এলায়েন্স গঠন হৈছে, সেই ইণ্ডিয়া এলায়েন্স বা আপোনালোকৰ যি বিৰোধী ঐক্য মঞ্চত তেওঁলোকে একত্ৰিতভাৱে নিৰ্বাচন খেলিব, বি পি এফ আৰু ইউ পি পি এল কংগ্ৰেছৰ ওচৰলৈ নাচাপে, তেওঁলোকৰ ওচৰলৈ নাচাপে, নহয় জানো? বৰুভূমিৰ বিশ্লেষণ কৰিলে কিন্তু তাত এজন ব্যক্তি যিজন কেন্দ্ৰবিন্দু হৈ পৰিছে সমগ্ৰ ৰাজনীতিৰ, নৱশৰণীয়া বৰ্তমানৰ সাংসদ, তেওঁক ৰুধিবলৈ বা তেওঁক প্ৰতিহত কৰিবলৈ কি কি পন্থা গ্ৰহণ কৰাৰ প্ৰয়োজন, বা তেওঁ বৰুভূমিত কি কি কাম কৰিছে, বিশেষকৈ তেওঁ অবড়োসকলৰ সমৰ্থন লৈ জয়লাভ কৰিছে বুলি বিভিন্ন লোকে ক'ব খোজে, গতিকে তেনে ক্ষেত্ৰত তেওঁ কেনেকৈ প্ৰতিহত কৰা যায় বা আপোনাৰ কৌশল কি সেই সন্দৰ্ভত কথা পাতিম। কিন্তু মই আজিজুৰ ৰহমান আপোনাৰ ওচৰলৈ যাওঁ। ৰাইজৰ দলটো নিৰ্বাচন নেখেলেই, আমি লোকসভা নিৰ্বাচন আমি প্ৰতিনিধিত্ব নকৰোঁ বুলি আমাৰ ইতিমধ্যে অটল, এতিয়ালৈকে অটল, আমি এতিয়ালৈকে সেই সিদ্ধান্ততে আছোঁ। আমাৰ কথা হৈছে যে বিৰোধী ঐক্য মঞ্চ গঠন কৰা হৈছে, গতিকে বিৰোধী ঐক্য মঞ্চ যিহেতু এতিয়ালৈকে 15টা দল আমি একত্ৰিত হৈছোঁহি, গতিকে 14টা ছিট, 15টা দল, গতিকে ইয়াতে খোৱা কামোৰা যে নহ'ব এইটো কোনো নুই কৰিব নোৱাৰে। তাৰ কাৰণে আমি আগতীয়াকৈ কৈছোঁ যে খোৱা কামোৰা কোনেও কৰিব নালাগে, খোৱা কামোৰা হ'ব বুলি আপুনি মানিয়ে ল'লে? না না না, খোৱা কামোৰা নহওক বুলিয়েই আমি প্ৰথমতে ত্যাগৰ নিদৰ্শন আমি দেখুৱাইছোঁ যে আমি খোৱা কামোৰা কৰিব নালাগে। যাক য'ত আমি জিকাব পৰা পজিশ্যন আছে, যাক জিকাব পৰা যাব, আমি তাকেই প্ৰতিনিধিত্ব কৰিবৰ কাৰণে আমি সুযোগ দিব লাগে। গতিকে লোকসভা নিৰ্বাচনত আমি সকলোৱে মিলি যদি আগবাঢ়িব পাৰোঁ, তেতিয়া 2026 চনত আমি নিশ্চিতভাৱে শাসনদাৰ আমি ল'ব পাৰিম। গতিকে এই গোটেই কথাখিনি আলোচনা কৰি ৰাইজৰ দলৰ সিদ্ধান্ত হৈছে যে আমি লোকসভা নিৰ্বাচনৰ পৰা আমি বিৰত থাকিম, কিন্তু আমি ঐক্য মঞ্চৰ প্ৰাৰ্থীক জয়যুক্ত কৰিবৰ কাৰণে আমাৰ যিমানখিনি চেষ্টা কৰিবলৈ আমি চেষ্টা অব্যাহত ৰাখিম। আৰু যাৰ কাৰণে আপোনালোকে দেখিছে যে যোৱাকালিৰ পৰা আমাৰ ৰাইজৰ দল, ৰাইজৰ মাজলৈ আমাৰ কাৰ্যসূচীটো আৰম্ভ হৈছে। গতিকে আমি প্ৰত্যেক গাঁৱতেই যাবৰ কাৰণে আমাৰ কাৰ্যসূচী আৰম্ভ কৰি আমাৰ সভাপতি ডাঙৰ নেতৃত্বত আমি গোটেই হয় গাঁৱে গাঁৱে আপোনালোক গৈ আছে। নিৰ্বাচন সমাগত যিহেতু চাঙে চাঙে, গাঁৱে গাঁৱে, চৰে চৰে বা ঘৰে ঘৰে ৰাজনৈতিক প্ৰাৰ্থীসমূহ যোৱা পৰিলক্ষিত হৈছে। এইবাৰ মই লক্ষ্য কোঁৱৰ ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম। প্ৰশ্নটো হৈছে, এইবাৰ বাতৰি কাকততো প্ৰকাশ পাইছে বিৰোধী ঐক্য মঞ্চই নিৰ্বাচনী ৰণডংকা উজনিৰ পৰা বজোৱাৰ পৰিকল্পনা কৰিছে, উজনিৰ পৰা তেওঁলোকৰ ৰণশিঙা, নিৰ্বাচনী ৰণশিঙা বজোৱাৰ পৰিকল্পনা কৰিছে, নামনিৰ পৰা নহয় উজনিৰ পৰা। গতিকে আপুনি কেনেদৰে বিশ্লেষণ কৰে বিৰোধী ঐক্য মঞ্চৰ এই কুচকাৱাজ, এই তৎপৰতা? তাৰ লগতে তেওঁলোকে যিখন বৈঠক অনুষ্ঠিত কৰিব 30 নৱেম্বৰৰ 1 তাৰিখে, সেইখন বৈঠকৰ ভেনিউ হৈছে ডিব্ৰুগড়। পাৰ্থ, এই গোটেই বিষয়টো যিধৰণে চৰ্চা কৰা হৈছে বা যিধৰণে বাতৰিৰ শিৰোনাম দখল কৰিছে, দেখা যায় যে গোটেই 15টা দলৰ যি বিৰোধী ঐক্য মঞ্চ, তথাকথিত ঐক্য মঞ্চ, এটা খুব এটা কনফিউজ তেওঁলোকৰ গোটেই সিদ্ধান্তবোৰ। কাৰণ নিৰ্বাচনী ৰণডংকা তেওঁলোকে উজনিৰ পৰা আৰম্ভ বজাম বুলি তেওঁলোকে কৈছে, কিন্তু হুৱেৰ ইজ তেওঁলোকে ইতিমধ্যে কেইবালানিও নিৰ্বাচন অৰিয়েণ্টেড তেওঁলোকে বৈঠক নামনিতেই হওক বা গুৱাহাটীতে হওক তেওঁলোকে কৰিছে। এতিয়া উজনিৰ কথাটো তেওঁলোকে এইকাৰণে ক'ব বিচাৰিছে যে উজনিত ভাৰতীয় জনতা পাৰ্টি তথা আমাৰ মিত্ৰজোঁটৰ অত্যন্ত শক্তিশালী ভেটি, আৰু অসমত চৰকাৰ গঠন কৰিবলৈ হ'লে উজনিৰ পলাৰাইজেশ্যনটো খুব প্ৰয়োজন। কাৰণ আপোনালোকে জানে যে প্ৰায় 34টা ছিট উজনিত, 34খন আসন ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ দখলত আছে, আৰু আমাৰ তাতে সংগঠন অত্যন্ত শক্তিশালী। আৰু এতিয়াৰ যি বিৰোধী নেতৃত্বক উজনিৰ ৰাইজে কেতিয়াও আদৰি নলয়। কাৰণ তেওঁলোকৰ যিটো ভৱিষ্যৎ দৰ্শন, ৰাজনৈতিক দৰ্শন, সেই ৰাজনৈতিক দৰ্শনটোৰ সৈতে উজনিৰ ৰাইজ কেতিয়াও একমত হ'ব নোৱাৰে। কাৰণ তেওঁলোকে ভাৰতীয় জনতা পাৰ্টিক গালি পৰাৰ বাহিৰে, তেওঁলোকৰ ভৱিষ্যৎ দৰ্শন কি হ'ব, তেওঁলোকে কি কৰিব, এই বিষয়টোত তেওঁলোকৰ কিন্তু কোনো এটা সুস্পষ্ট নীতি নাই। ইতিমধ্যে বন্ধু আজিজুৰে কৈছে তেওঁলোকে নিৰ্বাচনেই নেখেলে, গতিকে নিৰ্বাচনী ৰণডংকা বজাব নিৰ্বাচন নেখেলা দলে, গতিকে এই বিষয়বোৰ খুব এটা মানুহৰ কাৰণে এটা কনফিউজ এটা ষ্টেটাছ, মানে কনফিউজ হৈ আছে। এই কনফিউজটোৱে ভাঙিবলৈ চেষ্টা কৰিম। মই লক্ষ্য কৰোঁ ডাঙৰীয়া, মই আপোনাৰ ওচৰলৈ আহিম। দীপাংকৰ কলিতা ডাঙৰীয়া, আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ। কনফিউজ মানুহ আপোনালোকে বিজেপিক সমালোচনা কৰা বা নৰেন্দ্ৰ মোদীক সমালোচনা কৰাৰ বাদে আপোনালোকৰ যি
দৃষ্টিভঙ্গী, ভৱিষ্যতৰ যি দৃষ্টিভঙ্গী, সেই দৃষ্টিভঙ্গী স্পষ্ট নহয়। আপোনালোকে কি কৰিব বিচাৰিছে, কি কৰিবলৈ গৈ আছে, সেই কথা ৰাইজে বুজি পোৱা নাই, ৰাইজ কনফিউজন আছে, সেই কথা লক্ষ্য কৰক। গতিকে অকণমান ডিক্লাটাৰ কৰিবলৈ, অকণমান বিশ্লেষণ কৰিবলৈ আপোনালোকে কি কৰিব বিচাৰিছে। প্ৰথম কথা, বিভিন্ন সময়ত আপোনালোকে কৈ আছে সংৰক্ষণ, গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত আৰু সংবিধান ৰক্ষাৰ স্বাৰ্থত আপোনালোকে একত্ৰিত হৈছে, বিজেপি গোফুৰোৱাৰ স্বাৰ্থত আপোনালোকে একত্ৰিত হৈছে, ৰাইজৰ মাজলৈ সেই বাৰ্তাটো লৈ যাব। ইয়াৰ উপৰিও ৰাইজ যদিহে কনফিউজ হৈছে, সেই কনফিউজন কেনেকৈ আঁতৰাব? ৰাইজটো সম্পূৰ্ণ সজাগ হৈ আছে, ৰাইজ কনফিউজন হোৱাৰ কোনো প্ৰশ্নই নাহে। হয়, কনফিউজনটো বিজেপিৰ আছে। এতিয়া ডিলিমিটেশ্যন কৰিলে, তেখেতসকলে ক'লে যে এশ দুটা সমষ্টি খিলঞ্জীয়াৰ কাৰণে সংৰক্ষিত হৈ গ'ল, নহয় জানো? মাননীয় মুখ্যমন্ত্ৰীয়ে ক'লে এশ দুটা সমষ্টি খিলঞ্জীয়াৰ কাৰণে সংৰক্ষিত হৈ গ'ল। এতিয়া খিলঞ্জীয়াৰ কাৰণে যে সংৰক্ষিত হৈ গ'ল বুলি ক'লে, স্বয়ং মুখ্যমন্ত্ৰীয়ে কৈছে যে ছয় নং দফা কাৰ্যকৰী হ'লেও অসমীয়া জাতি ইমানখিনি সুৰক্ষিত নহ'লহেঁতেন যিমান ডিলিমিটেশ্যনে তেওঁলোকে কৰি পেলালে। ঠিক আছে, এতিয়া কথাটো হ'ল যে এশ দুটা যে সমষ্টি সংৰক্ষিত হ'ল, ইয়াত ভাগ বতৰাটো কি হ'ব, ভাগ বতৰাটো কি হ'ব? আমাৰ 855গৰাকী শ্বহীদ অশোক সিঙাল, অশোক সিঙি বা আমাৰ বিজয় গুপ্তাক এম এল এ বনাবলৈ হোৱা নাছিল নহয়। আমাৰ লক্ষ্য কোঁৱৰ ডাঙৰীয়াৰ নিচিনা নেতাক এম এল এ বনাবলৈহে আমাৰ 855গৰাকী শ্বহীদ হৈছিলে। গতিকে সেই ভাগ বতৰাটো কি হ'ব? না, শিৱশম্ভু মৌজা তেখেত চাহ জনগোষ্ঠীৰ লগত জড়িত, নহয় যি নহওক, কথাটো হ'ল অজিত সিঙো মন্ত্ৰী আছিল, তাত আমাৰ আপত্তি নাছিল, অজিত সিঙো মন্ত্ৰী আছিল, কিন্তু কোনেও আমাৰ ওপৰত এনেকে দম্ভালি মাৰি কথা কোৱা নাছিল। আজি গুৱাহাটীত যিটো দম্ভালিৰ শাসন চলি আছে, সেই শাসনটো যদি সিদ্ধাৰ্থ ভট্টাচাৰ্যক অসন্মান কৰে, গৌৰীশংকৰ ভট্টাচাৰ্যৰ ল'ৰাক যদি অসন্মান কৰে কোনোবা হাৰিয়ানী মূলৰ মন্ত্ৰীয়ে, তেতিয়াহ'লে অসমীয়া মানুহে ক'বলৈ বাধ্য। এই কথাটো লক্ষ্য কোঁৱৰ ডাঙৰীয়া জনা দৰকাৰ, আমি তেখেতক সন্মান কৰোঁ। কথাটো হ'ল এতিয়া ভাগ বতৰাটো কি হ'ব, ভাগ বতৰা হ'বৰ কাৰণে আমি কাষ্ট চেঞ্চাছৰ কথা কৈছোঁ, জাতিভিত্তিক লোকগণনা হ'ব। যদি আমাৰ 24 চৰকাৰ হয়, এই ইণ্ডিয়া এলায়েন্সৰ জাতিভিত্তিক লোকগণনা হ'ব, এইটো আটাইতকৈ ডাঙৰ কথা। যিস্কি জিতনি সংখ্যা বাঢ়ি উস্কি উতনি হিচ্ছেদাৰী। আজি আপুনি আজি সংবাদ মাধ্যমত আমাৰ প্ৰাৰ্থী তালিকাৰ কথা চলি আছে, প্ৰাৰ্থী তালিকা সংবাদ মাধ্যমে জল্পনা কল্পনা, প্ৰাৰ্থী তালিকা জল্পনা কল্পনা, ইয়াৰ পৰিৱৰ্তন ইয়াৰ সেই সকলোকে প্ৰাৰ্থিত নাপাবও পাৰে, মই কৈছো এই সম্ভাৱ্য তালিকা, কিন্তু আপুনি সেইটো বিশ্লেষণ কৰিব লাগিব। জিস্কি সংখ্যা বাঢ়ি উস্কি উতনি কি নাই, জিস্কি জিতনি সংখ্যা বাঢ়ি উস্কি উতনি হিচ্ছেদাৰী, অসমৰ প্ৰেক্ষাপটত, অসমৰ প্ৰেক্ষাপটতে ক'লো, এটা চেনেলত আপোনাৰ চলি আছে ডিব্ৰুগড় লোকসভা সমষ্টিত বোলে মাত্ৰ 1.5 লাখ চাহ জনগোষ্ঠীৰ লোক আছে। মই আজি EPFৰ যিটো আছাম টি গাৰ্ডেন লেবাৰ EPFৰ ৱেবছাইট চাই আহিছো, অসমত 840,000 টি গাৰ্ডেন ৰেজিষ্টাৰ্ড EPF পোৱা এমপ্লয়িজ প্ৰভিডেণ্ট পোৱা লেবাৰ আছে, তাৰে 40% লেবাৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত বসবাস কৰে। মানে প্ৰায় 3 লাখ চাহ জনগোষ্ঠীৰ লেবাৰ EPF পোৱা ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত আছে। তেওঁলোকৰ যদি ঘৰত দুটাকৈও ভোট আছে গিৰিয়েক ঘৈণীয়েকৰ মিলি, 6 লাখ মানুহটো 14 লাখ বা 15 লাখ ভোটৰ ভিতৰত 6 লাখটো চাহ জনগোষ্ঠীৰে মানুহ হ'ব লাগে ডিব্ৰুগড়ৰ। আৰু যিটো জাতীয়তাবাদৰ কথা, 1996 চনত অসম গণ পৰিষদৰ চৰকাৰ যেতিয়া হৈছিল, সেই সময়তো অসম গণ পৰিষদে কেৱল শদিয়া আৰু চাবুৱাত জিকিছিল, ভৱেন বৰুৱা আৰু জগদীশ ভূঞা, 10টা সমষ্টিত ডিব্ৰুগড় লোকসভা সমষ্টিত অসম গণ পৰিষদ জিকা নাছিল, এইটো আটাইতকৈ ডাঙৰ কথা। ডিব্ৰুগড় মিনি ইণ্ডিয়া। আজি যদি কোনোবা চেনেলে চলাই আছে যে তাত 1.5 লাখহে চাহ জনগোষ্ঠীৰ লোক আছে, এই মানুহখিনিক বঞ্চিত কৰাৰ কথা, অর্থাৎ পরিসংখ্যা আমার হাতত নাই, পরিসংখ্যা আমার হাতত নাই, সেটাই কইছে। যার সংখ্যা আছে তেওলোকক যদি কোনোবাই বঞ্চিত করা ষড়যন্ত্র করে, মই কৈছো সাহস হোক বিরোধী হোক যারে নহোক, যদি কোনোবাই পরিকল্পিতভাবে সংখ্যাগরিষ্ঠ জনগোষ্ঠীক বঞ্চিত করা ষড়যন্ত্র করে, তেতিয়াহলে তার বিরুদ্ধে আওয়াজ উঠাবই লাগিব। হয় হয় হয়, মই ললো, মই আপোনাৰ আপোনাৰ আপুনি কি কব বিচাৰিছে সেইটো মই লক্ষ্য কৰোঁ, পৰা তাৎক্ষণিক এটা প্ৰতিক্ৰিয়া লৈ লম। আপুনি কেনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কাষ্ট চেন্সাস ইন টাৰ্মছ অফ আছাম? আচলতে যিটো কথা কৈছে ডিলিমিটেশ্যনৰ যোগেদি এশ দুটা খিলঞ্জীয়া সমষ্টিৰ কথা, এটা কথা পাৰ্থ স্পষ্ট, কাৰণ তেওঁলোকে যিটো তুষ্টিকৰণৰ ৰাজনীতি, সংখ্যালঘু তুষ্টিকৰণৰ ৰাজনীতি, গুচি গ'ল এই ডিলিমিটেশ্যনৰ গোটেই বিষয়টোৰ যোগেদি এটা সাময়িকভাৱে হ'লেও অন্ততঃ 3টা দশকৰ বাবে এটা পৰিত্ৰাণ দিয়া হৈছে। এই বিষয়টো আমি সকলো স্পষ্ট বেছি বহলাই ইয়াক আলোচনা কৰাৰ কোনো প্ৰয়োজন নাই। অন্য হাতেদি যিটো কথা জনগোষ্ঠীগত যিটো তেখেতে প্ৰাৰ্থী বিন্যাসৰ কথা কৈছে, এইটো মই বিৰোধিতা কৰোঁ। এইটো কাৰণে বিৰোধিতা কৰোঁ, আমাৰ অসমৰ ৰাইজ অত্যন্ত সচেতন, বিশেষকৈ উজনি অসমৰ, কাৰণ যোৰহাটৰ দৰে সমষ্টিত কামাখ্যা প্ৰসাদ তাচাকো বিপুল ভোটত জয়ী কৰি পঠাইছে। তেওঁ কাষ্টৰ বিষয়টো ক'ৰ পৰা আনিছে? তেওঁ কৈছে যে 1.5 লাখ লোক তাত ডিব্ৰুগড়ত আছে, গতিকে চাহ জনগোষ্ঠীকে প্ৰাৰ্থিত্ব দিব লাগে বা তেওঁলোকে সংখ্যাধিক্য, সেই দৃষ্টিৰে তেওঁ কথাটো কৈছে। তেওঁ সংৰক্ষণৰ কথা কোৱা নাই তাত। গতিকে আমি এই বিষয়টো আনিছোঁ যে এনেকুৱা ধৰণৰ সংকীৰ্ণ বিষয়বোৰৰ কাৰণেই বিৰোধীক ৰাইজে প্ৰত্যাখ্যান কৰিব। যিজন যোগ্য প্ৰাৰ্থী তাকহে উজনি অসমৰ ৰাইজে বা অসমৰ ৰাইজে
বর্তমান সময় আধুনিক রাজনীতি এই কথা মনত রাখা মনে রাখা খুবই উচিত। যখন যোগ্য প্রার্থী রাইজে নির্বাচন করে পঠিয়াব, কিন্তু যোগ্য প্রার্থী কোন হব, বেঞ্চমার্ক কি হব, সে অন্য বিষয়, সেই বিষয়ে পিছত আলোচনা করি। মানে আজিজুর আপনার ওসলে আইসো এই যে কাস্ট সেন্সাসের কথা বিগত সময় বিভিন্ন সময় আমি আলোচনা করেছিল, কাস্ট সেন্সাসত খিলঞ্জিয়া মুসলমান সকল বা পমুয়া মুসলমান সকল কেনেদরে তো এই পুরা সম্পূর্ণ প্রক্রিয়া পাতর থাকব, গতি বিষয়ে আপনি কেনেদরে বিশ্লেষণ করবেন, কাস্ট সেন্সাসের বিষয়ে আপনার মতামত কি? কাস্ট সেন্সাসের বিষয়ে কোয়ার আগতে মানে একটা কথা কব যাব যে লক্ষ্মীকর ডাঙরিয়া কৈছে যে কেবল বিজেপিক গালি পড়া বাদ দিয়ে বিরোধী ঐক্যমঞ্চের কোনো ইস্যু নাই। গতি এই কথাটা মানে ক্লিয়ার করব বিচারিছো যে কেবল বিজেপিক গালি পড়াই নহয়, বিজেপিকে গালি পারে, বিজেপি একটা রাজনৈতিক দল থাকে, সমালোচনা করা, সমালোচনা ইলেকশন খেলিব, শাসনত আছে। গতিকে আমি আমি কি কব যাম, আমি কব গই আছো যে তেখেতসকলে কৈছে যে ছয় জাতি জনগোষ্ঠী, ছয় জনগোষ্ঠী জনজাতিকরণ করব, করেছে নাকি? এই প্রশ্নটা রাইজের মাজলকে যাব, তেখেতসকলে কৈছে যে অসম চুক্তি ছয় নম্বর দফায় আখরে আখরে কার্যকরী করা হব, করেছে নাকি? এনআরসি সর্বানন্দ সোনোয়াল ডাঙরিয়া মুখ্যমন্ত্রী আসনত অধিষ্ঠিত হয়ে প্রথম তেখেতে ভ্রমণ করেছিলেন এনআরসির অফিসলৈকে, এনআরসি খন আজি কার্যকরী হল নাকি? তৈলক্ষেত্র সমূহ যে বিক্রি হল, রাজহুয়া খণ্ড প্রতিষ্ঠান সমূহ যে তাদের যে বিক্রি করে আছে তৈলক্ষেত্র, এই কথা, এই কথা সময় আমি জনতার মাজে লো যাব লাগিব। মূল্য বৃদ্ধি আজি ডিব্রুগড়ের বিধায়ক প্রশান্ত ফুকনের পর আরম্ভ করে বিজয় চক্রবর্তী ডাঙরিয়ালৈকে বিজেপির কোনজন নেতৃত্ব মূল্য বৃদ্ধিক লো প্রতিবাদ করা নাছিলে, পিঁয়াজের মালা পিন্ধা নাছিলে, সিলিন্ডার কান্ধত লওয়া নাছিলে। গতিকে এই যেবিলা কথা আজি তারিখত কি পরিবেশ হয়েছে, গতিকে গাঁৱৰ মানুহবিলাকে আজি এই কথাবিলাক উপলব্ধি করে আছে, আমি বিরোধী ঐক্যমঞ্চ আমি এই কথাবিলাক লৈ যাম, আর আমি কি কি বিষয় লৈ যাম বা কি কি বিষয় আমার আমি শৃঙ্খলাবদ্ধভাবে আমি রাইজের মাজলৈকে আমি উপস্থাপন করি, এই বিষয়বিলাক আমার অহা 30 তারিখত আর 1 তারিখত যে মিটিং হব বিরোধী ঐক্যমঞ্চ, তাতে আমার এই গোটেই বিষয়সমূহ আমার শৃঙ্খলাবদ্ধভাবে আমার এখানে লিখিত আকারে প্রকাশ করা হব। গতিকে এই গোটেই বিষয়বিলাক আমি যেতে লৈ যাম আর ঐক্যবদ্ধভাবে যেতে যাম, বিজেপিয়ে তাতে মানে আতঙ্কিত হয়েছে যে এই কি হব গই আছে, আতঙ্কিত হয়েছে, অভিযোগনামা দাখিল করি, গতিকে আমি অভিযোগনামা দাখিল করি তেখেতসকলের যিখিনি কর্মকাণ্ড বিগত 7 বছরে অসমত দেখা গৈছে বা বিগত 10 বছরে পুস্তিকা প্রকাশ করব, আমি পুস্তিকা প্রকাশ হব, গতিকে এনেক ধরনের আলোচনা হব আমার 30 তারিখত। গতিকে যে নহক, এটা আপনি কৈছে যে জাতিগত যে পরিসংখ্যা যে আমার সেন্সাসের কথা কোয়া হয়ে আছে, কিয় বিজেপিয়ে কিয় ভয় করে, ডাঙর প্রশ্ন সেইটো বিজেপিয়ে ভয় কিয় করে? আজি গোটে ভারতবর্ষ ওবিসির সংখ্যা কিমান, এসসি এসটি আমি গম পাই আছো, ওবিসি কিমান আছে, এই কথারও যেতিয়া আমি জনগণনা করা হব, ভয় বিজেপিয়ে ভয় কিয় করে? আমি অসমের প্রেক্ষাপটতে জনগোষ্ঠীগতভাবে কোন জনগোষ্ঠীর কিমান লোক আছে, কেবল মুসলমান মুসলমান সম্প্রদায়ের এই যে 5টা জনগোষ্ঠীর কথা কই থাকা হয়ে আছে আজি অত বছরে 7 বছরে আমি একটা গানেই শুনি আছো, কিন্তু আজিলৈকে কিন্তু কার্যকরী করা দেখা পাওয়া নাই। গতিকে আমি কৈছে কার্যকরী হব লাগে, গড়িয়া কিমান মানুষ আছে, দেশী কিমান আছে, মরিয়া কিমান আছে, বা আপনি মিয়া বলি কয় মিয়া কিমান আছে, গতিকে রাভা কিমান আছে, আমি এই কথাবিলাক বৈজ্ঞানিকভাবে যদি জনগণনা হয় তেতিয়াহলে এই যে ভয় আর আতঙ্কর যে রাজনীতি চলি আছে, এই ভয় আর আতঙ্কর রাজনীতি না থাকিব, মানুষে মানুষে সকল নাগরিককে তেতিয়া স্বাধীনভাবে প্রবীণ বড়ো ডাঙরিয়া, এটা বড় সংবেদনশীল বিষয় ছয় জনগোষ্ঠীর জনজাতিকরণের বিষয়টি, ছয় জনগোষ্ঠীর জনজাতিকরণের বিষয়টি যথেষ্ট সংবেদনশীল, আপনার মন্তব্য কি? বিভিন্ন সময়ে ট্রাইবেল সংঘ ইত্যাদি ইত্যাদিয়ে ছয় জনগোষ্ঠীর জনজাতিকরণ বিরোধিতা করেছিল, আর বর্তমানের সরকারখনেও বারে বারে বারম্বার সেই কথাটাই কয় যে যিসমূহ এক্সিস্টিং ট্রাইবেল এক প্রকার বিরোধিতা করার কারণে বিভিন্ন পর্যায়ে ছয় জনগোষ্ঠীর জনজাতিকরণ হওয়া নাই। আপনি বড়ো সম্প্রদায়ক প্রতিনিধিত্ব করে কোকরাঝারের আপনার সম্ভাব্য এগারী প্রার্থী, আপনি এই বিষয়টা কেনেদরে হ্যান্ডেল করব বা এই বিষয়টা আপনার মন্তব্য? ছয় জনগোষ্ঠীত মানে ট্রাইবেল সংঘক বা কারোবাক আলম দিবলে সরকারে ছয় জনগোষ্ঠীক জনজাতিকরণ করার ক্ষেত্রে লেহেম গতি আমার লৈছে, যে আন্তরিকতা মানে ছয় জনগোষ্ঠীক জনজাতিকরণ করার কারণে যে সরকারের সদিচ্ছা লাগে সেই সদিচ্ছার অভাব আছে, কারণ ট্রাইবেল সংঘ একটা কথা কৈছে যে এক্সিস্টিং যা আছে সেইবিল কোনো ধরনের কার্টেল নকরাকে জনজাতিকরণ করার ক্ষেত্রে মানে কোনো ট্রাইবেল সংগঠনের তার আপত্তি নাই, সেই কথা কৈছে। এটা কথা হল নির্বাচন আহিলেহে মানে এই দলে কি হয়েছে, নির্বাচন হওয়ার লগে লগে কয় যে আমি সরকার হওয়ার লগে লগে এই ছয় জনগোষ্ঠীক জনজাতিকরণ করিম কোয়া হয়, কিন্তু নকরে মানে এটা নির্বাচনী কিবা হিসাবে ব্যবহার করে আছে, নির্বাচনী ইস্যু হিসাবে ব্যবহার করে আছে,
এইটো কয় নির্বাচনৰ আগত কৰাৰ পিছত সরকার হোৱাৰ পিছত তেওঁলোকে এইটো কামটো কাৰ্যকৰী আপোনালোকে বিৰোধী ঐক্য মঞ্চয়ে তিনিজনে উপস্থিত আছে তেওঁলোকে আপোনালোকে কি সিদ্ধান্ত লৈছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ ক্ষেত্ৰত এই ক্ষেত্ৰত ৰাহুল গান্ধীয়ে এটা আমাৰ ৰাহুল গান্ধীয়ে কেতামুক স্পষ্ট কৈছে এটা কাষ্ট সেন্সাস কৰাৰ বিজেপি ভয় কৰিবলৈ কি আছে ভাৰতবৰ্ষৰ কোনটো কাষ্ট কিমান আছে এই ভাৰতবৰ্ষখনত সেই কথাটো জনাত কৰি থাকিব নোৱাৰে আৰু দ্বিতীয় কথা হ'ল এই জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত আগতেই কোৱা হৈছে যে জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত সববিলাক পলিটিকেল পাৰ্টীয়ে সহযোগ কৰিছে যে এক্সিষ্টিং যিবিলাক ট্ৰাইবেল বা মানে সংৰক্ষণৰ ভিত্তিত আছে তেওঁলোকৰ কোনো হাৰ্ম নকৰাকৈ তেওঁলোকে যি ফৰ্মুলা ওলায় তাত তেওঁলোকৰ ক'ব লগা একো নাই কোনো আপত্তি নাই আনকি আমাৰ ৰাহুল গান্ধী ডাঙৰীয়ে এটা কথা কৈছে যে ষ্টেট ইউনি ষ্টেট যিটো পাৱাৰ মানে পাৱাৰটো দিয়াৰ কাৰণে ৰাহুল গান্ধী অলৰেডি কৈছে আমাৰ সন্মানীয় ৰাহুল গান্ধী ডাঙৰীয়া যে কাৰ্বি আংলঙত ষ্টেট ইউনি ষ্টেট দিয়াৰ কাৰণেও আমি প্ৰস্তুতি চলাইছোঁ অলৰেডি আছিলে কিন্তু এক্সিকিউট কৰাৰ কাৰণে আমাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে আমি এক্সিকিউট কৰিম এক্সিকিউট কৰাৰ কাৰণে গতিকে এনেকুৱা মুহূৰ্তত অকল বিজেপিয়ে কাষ্ট চেঞ্চেছৰ নামত ভয় খাইছে কিয় ভয় খাইছে হয় মানে খিলঞ্জীয়াৰ কথাও কৈ আছে খিলঞ্জীয়া সংৰক্ষণত খিলঞ্জীয়া কোন সেই কথাটোৱে আজি তেওঁলোকে ক'ব পৰা নাই নহয় কোনবিলাক খিলঞ্জীয়া খিলঞ্জীয়া সূত্ৰ যদি হ'ব লাগে খিলঞ্জীয়া আমুক আমুক বোলে খিলঞ্জীয়া সেইটো ফৰ্মুলাকে উলিয়াব পৰা নাই এইটো হল যে ভাৰতীয় যিখন সংবিধান সেইখন ধৰ্ম নিৰপেক্ষ সংবিধান সেইখিনি কথাটো মই কৈছো তেতিয়া যদি ধৰ্ম নিৰপেক্ষ হয় সকলো ধৰ্ম সকলো ভাষা মানুহক সমান অধিকাৰ দিম বুলি শপত লৈ পেলাই যেতিয়া ৰাজ্যখনৰ মুৰব্বীয়ে বিশেষ জনগোষ্ঠীবিলাকক এই কোনোবাই মুছলিম কোনোবাই নপুম তেনেকুৱা ধৰণৰ গালি পাৰে সেইটো সহ্যৰ সীমাৰ বাহিৰত আচলতে সাংবিধানিকভাৱে তেনেকুৱা ব্যক্তিক তেনেকুৱা ৰাজনীতিৰ নেতাক ব্যৱস্থা গ্ৰহণ কৰিব লাগে হয় বহুখিনি কথাই হ'ল এতিয়া লক্ষ্য কৰোঁ ডাঙৰীয়া আপোনাৰ পৰা দুই আঢ়ৈ মিনিটত মই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম প্ৰথম কথা ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ পৰা যদি আৰম্ভ কৰোঁ মই সেই বিষয়টোলৈ আহিম তাৰ আগতে মই ত্ৰিছ ছেকেণ্ডত এটা কথা ক'ব বিচাৰিম যে প্ৰবীণ দাক অত্যন্ত শ্ৰদ্ধা কৰোঁ অসমৰ এক জাতীয়তাবাদী সত্তাৰ পৰা তেখেতৰ বৰ্তমান ৰাজনৈতিক যি ধাৰা সেই ধাৰালৈকে আমি ফ'ল' কৰি আছোঁ কিন্তু তেখেতেও কিছুমান কথা কনফিউজিং কথা কয় যেনেকৈ প্ৰথমতে যিটো কথা মই উত্তৰ দিয়া নাছিলোঁ যদি দিয়া প্ৰয়োজনবোধ কৰিছোঁ তেখেতে বি টি চিৰ যিটো কথা ক'লে যে ভাৰতীয় জনতা পাৰ্টীয়ে তাত বি টি চিৰ জাতীয় বড়ো জাতীয়তাবাদী সত্তাটোক খাই পেলাইছে সংকুচিত কৰিছে একেবাৰে মিছা কথা কাৰণ বাজপেয়ী ডাঙৰীয়াৰ চৰকাৰ থকাৰ সময়তে বড়োভূমিত স্থায়ী শান্তি আনিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় চৰকাৰে সম্পূৰ্ণ ব্যৱস্থা লৈছিল আৰু সেই চুক্তি তেতিয়াই হৈছিল তেতিয়াৰ পৰাই আমাৰ বড়োভূমিৰ তেতিয়াৰ বিধায়কসকলৰ লগত তেতিয়াৰ পৰাই ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক অসম ৰাজ্যিকৰ এটা ভাল বুজাপৰা গতিকে ভাৰতীয় জনতা পাৰ্টীয়ে কিন্তু বড়োভূমিত সোমাওঁতে কেতিয়াও ৰেজিষ্টেঞ্চৰ সন্মুখীন নাই হোৱা বড়ো ৰাইজে কংগ্ৰেছক বা অন্যান্য দলক বিশেষকৈ অগপকো বাধা দিছিল আপোনালোকে জানে পাৰ্থ কিন্তু ভাৰতীয় জনতা পাৰ্টীক বড়োভূমি ৰাইজে বাধা দিয়া নাই ভাৰতীয় জনতা পাৰ্টীক বড়োভূমি ৰাইজে আঁকোৱালি লয় আপোনালোকে এতিয়াও দেখিব যিটো ৰাজনৈতিক পৰিৱেশ আমাক কি ধৰণে আদৰি লৈছে মানে মানে মই এই ছাপ্লিমেণ্টেৰী কুৱেশ্যন এটা সোধোঁ ভাৰতীয় জনতা পাৰ্টীয়ে বিচৰা হয় বি টি চিখন তেওঁলোকৰ কৰিব পাৰিলে হয় কিন্তু ইউ পি পি এলক অৱকাশ আমি দিছোঁ আমি সংখ্যাগৰিষ্ঠ হোৱাৰ পাছতো আমি তেওঁলোকক দিছোঁ ইউ পি পি এলত চৰকাৰ গঠন কৰাৰ এটা গতিকে আমি বড়ো জাতীয়তাবাদক আমি সম্পূৰ্ণ শ্ৰদ্ধা কৰোঁ দ্বিতীয় কথা যিটো ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা কৈছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণটো কৰিলে এটা কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট যিটো নট ছাবজেক্টেড টু আছাম অনলি ইট উইল বি এ নেশ্যনেল ছাবজেক্ট আজি যদি অসমৰ যদি আমি ত্ৰিছ লাখকক জনজাতিৰ তালিকাভুক্ত কৰোঁ গতিকে ভাৰতবৰ্ষত ইয়াৰ গোটেই ইম্পেক্টটো কি হ'ব গতিকে এটা সাংবিধানিক দিশ আছে কিন্তু যিসকল ষ্টেক হোল্ডাৰ ইয়াৰ আমি ইয়াত ষ্টুডিঅ'ত বহি আমি কৈ দিছোঁ যে কাৰো ক্ষতি নোহোৱাকৈ হ'ব নহ'ব এই গোটেই বিষয়বোৰ ইমান ওপৰুৱাকৈ ৰৈ থকা নাই আজি যদি আপোনালোকে চাই কোভিডৰ পাছৰ পৰা জনজাতিকৰণৰ নামত বা এই বিষয়টোক লৈ তীব্ৰ আন্দোলন হোৱা নাই এইকাৰণেই চৰকাৰে সম্পূৰ্ণ পদ্ধতিগতভাৱে যিসকল ছয় জনগোষ্ঠীৰ ষ্টেক হোল্ডাৰ তেওঁলোকৰ সৈতে কথা পতাৰ উপৰিও প্ৰবীণ দাই ভালকৈ জানিব যে জনজাতীয় সংগঠনসমূহৰ সৈতেও সমান্তৰালভাৱে আলোচনা বিলোচনা চলি আছে এই বিষয়টো কি ধৰণে এছ টি কমিশ্যনত গৈ গোটেই বিষয়টো নেশ্যনেল পাৰ্স্পেক্টিভত ইয়াক এটা সমাধানলৈ আনিব পাৰি কাৰণ কাইলৈ ঠিক আছে আমি অসমৰ ক্ষেত্ৰত ক্ষয় ক্ষতি নহয় কাইলৈ টাই আহোম এজন যদি এছ টি হৈ যায় এছ টি প্লেইনছ হৈ যায় কাইলৈ নেশ্যনেল পাৰ্স্পেক্টিভত বড়ো এজন আৰু মিচিং এজনক কি ধৰণে আইডেণ্টিফাই কৰি তেওঁলোকে পাই থকা সুবিধাখিনিৰ পৰা বঞ্চিত নহয় এইটো এটা খুব গভীৰ বিষয়
এই বিষয়টো আমি রাজনৈতিক প্রস্তাব অর্থাৎ দিল্লি বিশ্ববিদ্যালয়লে যদি এজন আহোম আমি গুৱাহাটী বিশ্ববিদ্যালয় সলভ কৰি লম নিউ এসটি ওল্ড দিল্লি এসটি বুলি সমস্যা হৈছে দিল্লি ইউনিভার্সিটি কেনে কই হ'ব কিন্তু কিন্তু ডাঙৰিয়া ছত্তীশগড় বা অন্যান্য ৰাজ্যৰ অতি সম্প্ৰতি যোৱা দুবছৰত ছত্তীশগড়কে ধৰি তেলেংগানাকে ধৰি তামিলনাডুৰ তিনিটা নে চাৰিটা জনগোষ্ঠীক এসটি মৰ্যাদা দিয়া হৈছে তেওঁলোকৰ টোটেল পপুলেশ্যন 3 লাখৰ ওপৰত নহয় হয় কম 0.3 মিলিয়ন হয় কিন্তু আমাৰ 30 লাখ 3 মিলিয়ন এই বিষয়টোৱে গোটেই ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এটা গভীৰ কিন্তু ভাৰতীয় জনতা পাৰ্টি চৰকাৰখন সম্পূৰ্ণ ছিৰিয়াছ ছিৰিয়াছ হোৱাৰ কাৰণে এই বিষয়টো সংসদ পৰ্যন্ত পাইছেগৈ আৰু এই বিষয় ৰাজ্যসভাত বিধেয়কখন থকাৰ বাবে এই বিষয়টো চৰকাৰী প্ৰশাসনিকভাৱেও সাংবিধানিকভাৱেও জীয়াই আছে সাংবিধানিকভাৱে জীয়াই আছে আৰু বিধেয়কখন যেতিয়া এখন বিধেয়কৰ যেতিয়া খচৰা প্ৰস্তুত কৰা হয় তেতিয়া সকলো দিশ চালি জাৰি চাই সকলো কথা চূড়ান্ত কৰাৰ পিছত খচৰা প্ৰস্তুত কৰা হয় কিন্তু আপোনালোকে সেই খচৰাখন প্ৰস্তুত কৰি সেই বিধেয়কখন ৰাজ্যসভাত এনে এটা সময়ত উত্থাপন কৰিলে যিটো সময়ত কাৰ আন্দোলন চলি আছিল ইত্যাদি ইত্যাদি কিন্তু সেই বিধেয়কখন উত্থাপন হোৱাৰ পিছত বহুবাৰ ৰাজ্যসভাৰ সেই অধিৱেশন অনুষ্ঠিত হ'ল চাগৈ অতি কমেও 10-12খন অধিৱেশন লোক ৰাজ্যসভাৰ অধিৱেশন অনুষ্ঠিত হ'ল কিন্তু সেই বিধেয়কখন তেনেদৰে পৰি থাকিল সেই বিধেয়কখন কিন্তু আলোচনাৰ কাৰণে বা ভোটিঙৰ কাৰণে ৰাজ্যসভাত উত্থাপিত পুনৰ নহ'ল এই বিধেয়কখন জীয়াই আছে কাৰণ ৰাজ্যসভাৰ এখন বিধেয়ক এটা বিৰতি ল'ম বিৰতিৰ পিছত আমি পুনৰ এই আলোচনা আগুৱাই লৈ যাম বিশেষকৈ নিৰ্বাচন সমাগত নিৰ্বাচনত মূল বিষয়সমূহ কি হ'ব আৰু যি ইণ্ডিয়া এলায়েন্স বিৰোধী ঐক্যমঞ্চ বিৰোধীৰ ঐক্যমঞ্চৰ যি ইউনিটি আৰম্ভণিতে দেখা পোৱা গৈছিলে সেই ইউনিটি এতিয়াও বাহাল আছেনে এনেধৰণৰ প্ৰশ্নবোৰৰ উত্তৰ বিচাৰিম এটা বিৰতি ল'ম শীঘ্ৰে ঘূৰি আহিম